ৰাতিপুৱাৰ পৰিৱেশটো সঁচাকৈ বহুত ভাল লাগে মোৰ। আৰু ৰাতিপুৱা মই সদায় শুই উঠি আহি এই ফুল গছজোপালৈ মন কৰোঁ, কাৰণ এই ফুল গছজোপাত সদায় এই মপিয়া চৰাইজনী আহে, আৰু এজনী আহে, আৰু ইয়াত ফুলৰ মৌ চুহেহিতাই। আৰু এইফালে আমাৰ দেউতাই ৰাতিপুৱা এয়া জলপান খাই আছে, এয়া চিৰা গাখীৰ। নমস্কাৰ বন্ধু বান্ধৱীসকল, বহুত দিনৰ মূৰত আজি আপোনালোকলৈ মই নতুন ব্লগ এটা আগবঢ়াব বিচাৰিছোঁ, আৰু আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি ব্লগটো বহুত স্পেচিয়েল হ'বলৈ গৈ আছে, যিহেতু আজি আমাৰ দেৱৰে 3 নম্বৰ ডাম্পাৰখন আনিব আজি ঘৰত, আৰু কেনেদৰে আমাৰ মায়ে আদৰিলে সকলোবিলাক আপোনালোকক দেখুৱাই থাকিম। আৰু বিশেষকৈ জুনু মাহী আৰু সুমলা মাহীয়ে মোক ব্লগটো বনাবলৈ কৈ আছিলে, আৰু সেইকাৰণে মই বনালোঁ, নহ'লে মই বনোৱা কথা নাছিলে, কাৰণ মোৰ গাটো ইমান ভাল নহয় আৰু গাড়ী আহি পাবলৈ দেৰি আছে। আপোনালোকে শেষলৈকে ব্লগটো চাই থাকিব। আৰু গাইজ, এতিয়া ৰাতি 8 বাজিছে আৰু এয়া গাড়ী আহি পালেহি, আৰু এয়া মায়ে যা যোগাৰ কৰিছে, এয়া চাকি জ্বলাইছে, আৰু এয়া তামোল পাণ, আৰু সকলোবোৰ যা যোগাৰ কৰি আছে মায়ে। আৰু এইখন আমাৰ নতুন গাড়ীখন, এয়া দেখিছেনে, এইখন নতুন ডাম্পাৰখন। আপোনালোকক মই আন্ধাৰ হোৱাৰ কাৰণে অলপ দেখাব পৰা নাই, তথাপিও দেখাবলৈ চেষ্টা কৰিম মই। দেৱৰটোৱে বেলেগৰ হাততহে গাড়ীখন দি পঠিয়াইছে, সি আহিবই নাই এতিয়ালৈকে। আৰু এয়া গাড়ীখন, আৰু নতুন গাড়ীখন দেখা পাই দেউতাৰ মনটো বহুত ফূৰ্তি, দেখিছে নহয় দেউতাৰ মুখত কিমান হাঁহি। আৰু এতিয়া গাড়ীখন আদৰিবলৈ লৈছে, আৰু ঘৰত দেৱৰো নাই, দেৱৰ মানুহজনেও নাই, সেইটো কাৰণে ঘৰৰ মানুহে আদৰিবলৈ লৈছে গাড়ীখন।
বোলা হেবি যাব লাগিব বোলা এফালে যাব লাগিব এফালে বোলা এফালে মাৰিছে বাৰু মই দুখ পাইছো গুধু কি খাইছে দেখুৱাই দিয়া দেউতাক দিওঁ চেন পাপুৰি এনেকে নালাগে কি খাইছো এইটো চেন পাপুৰি গাড়ী পাৰ্টি অঁ বেবী হা ভণ্টী